মনত দুৰ্বাৰ হেঁপাহ লৈ ৰাজপথলৈ সাহসেৰে ওলাই আহিছে এগৰাকী কলেজীয়া ছাত্ৰী। ৰাজপথত ই ৰিক্সা চলাই পঢ়াৰ খৰচ উলিওৱাৰ লগতে ঘৰ চলাইছে গহপুৰৰ মাগনীৰ অতিথি দাস নামৰ ছাত্ৰীগৰাকী। অদিতি বৰ্তমান গহপুৰৰ ছয়দুৱাৰ মহাবিদ্যালয়ৰ স্নাতকৰ তৃতীয় ষাণমাসিকৰ ছাত্ৰী। দিনটোত 500ৰ পৰা 600 টকা উপাৰ্জন কৰে অদিতিয়ে। একাংশই ছাত্ৰীগৰাকীৰ এই কাৰ্যক সমালোচনা কৰে যদিও এই ক্ষেত্ৰত অদিতি হতাশ হোৱা নাই। ভৱিষ্যতে এগৰাকী আৰক্ষী হোৱাৰ মন অদিতিৰ। মই টমটম চলাই বৰ্তমান ঘৰখন চলাই আছোঁ। মই বৰ্তমান পঢ়ি আছোঁ বিএ থাৰ্ড ছেমিষ্টাৰ আৰু মোৰ টমটম চলোৱা কিছুদিন হ'ল আৰু ঘৰৰ অৱস্থা পাতি ইমান ভাল নহয়। প্ৰথমতে ভয় লাগিছিলে কিছুমান, মানে মানুহবোৰে কিবা ক'ব নেকি, এতিয়া ভয় নলগা হ'ল। যি কামেই নহওক সৰু ডাঙৰ একো নাই। টমটম চলোৱাৰ পৰা আমি ভাল পাইছোঁ, গাঁৱৰ সকলোৱে উৎসাহ দিছে। গহপুৰৰ পৰা পলাশ ফুকন, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।